নমস্কাৰ, মই নৱনীতা ৰাজবংশী ৰামপুৰ বালিকা প্ৰাথমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী। প্ৰথমে সকলোকে স্বাগতম জনাই মই দ্বিতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ 10 নং পাঠ বেলি আৰু বতাহ গল্পটো আৰম্ভ কৰিব ওলাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এতিয়া ঘৰতে আশা কৰোঁ সুস্থ আৰু সুৰক্ষিত হৈ আছা। আগতে যেতিয়া স্কুল খোলা আছিল, তোমালোকে স্কুললৈ আহি কি কৰিছিলা মনত আছেনে? তোমালোকে প্ৰাৰ্থনা কৰিছিলা, পঢ়িছিলা, টিফিন খাইছিলা আৰু লেজাৰত কাজিয়াও কৰিছিলা। কি বিষয়তনো কাজিয়া কৰিছিলা? মই প্ৰায়েই দেখিছিলোঁ লেজাৰত তোমালোকে যুঁজিছিলা। তাৰমানে তোমালোকে প্ৰায়েই কাৰ কিমান বল সেয়ালৈ কাজিয়া কৰিছিলা, হয়নে? এসময়ত বেলি আৰু বতাহেও কাজিয়া কৰিছিল। গল্পটো মই কওঁ শুনা। বেলিয়ে ক'লে, বতাহ, মোৰ গাত কিন্তু বহুত বল আছে দেই। বতাহে ক'লে, মোৰো গাত বহুত বল আছে। বেলিয়ে আকৌ ক'লে, থাকিব পাৰে, তথাপি মোৰ সমান বল কাৰো নাই। বতাহে ক'লে, তুমি ক'লেই হ'বনে, মোৰহে বল বেছি। ওচৰতে থকা গছ এজোপাই এই তৰ্কসমূহ শুনি দুয়োকো ক'লে, তোমালোকে তৰ্ক কৰি লাভ নাই। এটা কাম কৰা যাওক, বাটৰুৱাজনৰ গাত থকা এৰী চাদৰখন যিজনে গুচাব পাৰিব তেওঁৱেই বেছি বলৱান বুলি বুজি পাম। প্ৰথমে বতাহে আৰম্ভ কৰিলে। বতাহ জোৰেৰে বলিব ধৰিলে। বাটৰুৱাজনে পিছে এইবাৰ চাদৰখন ভালকৈ গাত মেৰিয়াই ল'লে। বতাহে ক'লে, মোৰ দ্বাৰা নহ'ব। বেলি, এইবাৰ তুমিয়েই চেষ্টা কৰা। বেলিয়ে গছৰ আঁৰৰ পৰা হাত দুখন মেলি তাপ বঢ়াই দিলে। এইবাৰ বাটৰুৱাই চাদৰখন গাৰ পৰা গুচাই থ'লে। বতাহে ক'লে, বেলি, মই হাৰিলোঁ। তুমিহে বাটৰুৱাৰ গাৰ চাদৰখন গুচাব পাৰিলা। মোতকৈ তোমাৰ শক্তি বেছি। এই পাঠটোৰ পৰা এইটো নীতি শিক্ষা পালোঁ যে আমি অনাহকত কাজিয়া কৰিব নালাগে। নিজ কামত সকলো ডাঙৰ। সকলো সময়তে গাৰ জোৰ দেখুওৱাৰো প্ৰয়োজন নাথাকে। জগতৰ মংগলৰ বাবেহে আমি কাম কৰি যোৱা উচিত। জয় পৰাজয়ক আমি সহজভাৱে লোৱা উচিত। তোমালোকে পাঠটো ঘৰত কেইবাবাৰো পঢ়িবা আৰু সাধুটো ঘৰত আনকো ক'বা। সাধুটো কওঁতে এটা খেল খেলিব পাৰা। এই ধৰণৰ ঘৰতে থকা পুতলা এটা ল'বা। এইটো বাটৰুৱা কৰি ল'বা। তাৰ উপৰিও মই এডাল গছ আঁকিছোঁ। এইটো বেলি আঁকিছোঁ। এইটো বতাহ আঁকিছোঁ। প্ৰথমে যেতিয়া বতাহৰ পাল পৰিল, বতাহে জোৰকৈ বতাহ দিছিল আৰু বাটৰুৱাজনে কাপোৰখন এনেকৈ গাত মেৰিয়াই লৈছিল। আকৌ বতাহে নোৱাৰোঁ বুলি কোৱাত বেলিয়ে এইবাৰ উত্তাপ দি দিলে। বেলিৰ প্ৰখৰ তাপত বাটৰুৱাজনে কাপোৰখন গুচাইহে থ'লে। এইদৰে বেলিৰ উত্তাপত কাপোৰখন গুচাই দিয়া বাবে বেলি সৰ্বশক্তিমান বুলি প্ৰমাণিত হ'ল। এইধৰণে তোমালোকে ছবি আঁকিলে সৃজনাত্মক শক্তি বিকাশ ঘটিব। কৰোণা কালত ঘৰতে সময়টো সুন্দৰকৈ কটাব পাৰিবা। পুতলা নাচৰ আৰ্হিৰে ঘৰত বাই ভনীৰ লগত সাধুটো নাটক আকাৰে কৰিবচোন। আজিলৈ সামৰিলোঁ, ধন্যবাদ।